নমস্কাৰ বন্ধুসকল, আমাৰ চেনেল জ্ঞানটেক ফৰলৈ আপোনাক স্বাগতম জনাইছোঁ। চ' আজি আমি লৈ আনিছোঁ আপোনাৰ কাৰণে এখন গুৰুত্বপূৰ্ণ নটিফিকেশ্যন। এইখন নটিফিকেশ্যন সেইবিলাক কেণ্ডিডেটৰ কাৰণে যিবোৰে এইচ এছৰ পিছত বিটেক কোৰ্ছ ল'ম বুলি, মানে আপোনাৰ ইঞ্জিনিয়াৰিং কৰিম বুলি ভাবিছে। চ' সেইবিলাকৰ কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন। চ' ইয়াত কি হয়, আপোনাৰ যিবিলাকে অসমৰ যিবিলাক ইঞ্জিনিয়াৰিং কলেজ আছে, যেনেকুৱা আপোনাৰ এ ই চি আছে, জে ই চি আছে, সেইবিলাকত ছিট পোৱাৰ কাৰণে এই এণ্ট্ৰেন্স এক্সামটো দিব লগা হয়। চ' এইটো কোৱা হয় আপোনাৰ শ্বৰ্টলি কোৱা হয় চি ডাব্লিউ ই 2020। চ' ইয়াতে আপোনাৰ এতিয়া এক্সামটো কেতিয়া হ'ব, কেতিয়া এপ্লাই কৰিব পাৰিব, সেই ডেটবিলাক ঘোষণা কৰিছে। চ' ইয়াতে আপুনি চাব পাৰে যে অনলাইন এপ্লিকেশ্যন ছাবমিশ্যনৰ ডেটটো দিয়া হৈছে আপোনাৰ 2 মাৰ্চ 2020, আৰু ইয়াৰে লাষ্ট ডেট হৈছে আপোনাৰ অনলাইন ছাবমিশ্যনৰ 7 এপ্ৰিল 2020, ইয়াৰে লাষ্ট ডেট। ইয়াৰ পিছত কৈছে যে এডমিট কাৰ্ড কেতিয়া ইছ্যু কৰিব, ইছ্যু অফ এডমিট কাৰ্ড অনলাইন আপোনাৰ 17 এপ্ৰিল 2020ৰ পৰা ইছ্যু কৰিব, যেতিয়ালৈকে এক্সামৰ ডেটলৈকে এই এডমিট কাৰ্ডখন ইছ্যু কৰা হ'ব। লগতে ইয়াতে কৈছে যে ডেট অফ চি ডাব্লিউ এক্সামিনেশ্যন, আৰু এই এক্সামটো কেতিয়া হ'ব, 26 এপ্ৰিল 2020ত এই এক্সামটো অনুষ্ঠিত কৰা হ'ব। টাইমিং হ'ব আপোনাৰ 11 AMৰ পৰা 2 PM, আৰু ৰিজাল্টটো কেতিয়া দিব ইয়াৰ এক্সামৰ, আপোনাৰ 18 মে 2020ত এই এক্সামটোৰ ৰিজাল্টটো দিব। আৰু ইয়াতে যিবিলাক স্ক'ৰ কৰিব, যিবিলাকৰ ভাল স্ক'ৰ পাব, সেইবিলাকে যিবিলাক অসমৰ ইঞ্জিনিয়াৰিং কলেজ আছে, জে ই চি, এ চি, জে চি, সেইবিলাকত ছিট পাব, আৰু যিবিলাকৰ প্ৰাইভেটত পোৱাৰ কাৰণেও এই এক্সামটোৰ স্ক'ৰবিলাক আপোনাৰ সেইবিলাক মেটাৰ কৰে, কাৰণ সেইবিলাকতো এইবিলাক মাৰ্কছবিলাক চায়। চি ডাব্লিউ ই 2020ৰ অনলাইন এপ্লিকেশ্যনখন ছাবমিট কৰাৰ কাৰণে আপোনালোকে সিহঁতৰ অফিচিয়েল ৱেবছাইট www.astu.ac.inত গৈ পেলাই আপোনালোকে প্ৰথমে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে লগ ইন কৰি পেলাই যিখিনি ডিটেইলছ আছে সেইখিনি ভৰাব লাগিব, লগতে আপোনাৰ ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব। তাৰপিছত আপুনি পে'মেণ্ট কৰিব লাগিব, পে'মেণ্ট কৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যনখন ছাবমিট হৈ যাব, আৰু তেতিয়া আপোনাৰ এপ্লিকেশ্যনখন যিখন ছাবমিট কৰিছিলে সেইখনৰ এটা ফাইল আপুনি জেনেৰেট হ'ব, আৰু সেইখন আপোনাৰ ইন ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে ৰাখি দিব আপোনালোকৰ লগতে আপোনাৰ একনলেজমেণ্টো আহিব পাৰে যে ছাবমিট কৰা। গতিকে সেইখিনি বস্তু কৰাৰ পিছত আপোনাৰ যেতিয়া তাত মোবাইল নম্বৰ দিয়া যায়, যিটো নম্বৰত আপোনাৰ এডমিট কাৰ্ডখন কেতিয়া ইছ্যু হ'ব, জেনেৰেট হোৱাৰ লগে লগে আপোনাৰ মোবাইলত মেছেজ আহি যাব যে আপোনাৰ এডমিট কাৰ্ডখন আহি পাইছে, আপুনি ডাউনলোড কৰি লওক, সেনেকুৱা মেছেজ আহিব। গতিকে আপুনি যিটো মোবাইল নম্বৰ দিব সেইটো চাই চিন্তি দিব, কাৰণ সেই মোবাইল নম্বৰত আপোনাৰ এই এডমিট কাৰ্ডৰ ডিটেইলছখিনি আপুনি যাব। গতিকে এইখিনি আছিলে মেইন কথাখিনি। চ' আজিলৈকে এইখিনি, আকৌ এটা নতুন ভিডিঅ' লগ পাম। ধন্যবাদ।